হয় কাৰ্বি আংলং জিলাৰ হাওৰাঘাটত এই মুহূৰ্তত এক উৎসৱমুখৰ পৰিৱেশ। আজি বিজয়া দশমী আৰু বিজয়া দশমী উপলক্ষে লোকে লোকাৰণ্য হৈ পৰিছে বিসৰ্জনস্থলী। আমি দেখুৱাবলৈ যত্ন কৰিছোঁ এই মুহূৰ্তৰ সামগ্ৰিক পৰিৱেশ। এয়া হাওৰাঘাটৰ যি বিসৰ্জনস্থলী, সেই বিসৰ্জনস্থলীত লোকে লোকাৰণ্য হৈ পৰিছে। আমি এই দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ। ষষ্ঠীত স্থাপন কৰা দেৱী চাৰিদিন পূজা অৰ্চনাৰ পিছত আজি বিজয়া দশমী, আৰু বিজয়া দশমীক দেৱীক যমুনা নৈত বিসৰ্জনৰ পিছত বিসৰ্জনৰ যি সামগ্ৰিক দৃশ্য আমি দেখুৱাবলৈ যত্ন কৰিছোঁ, এক প্ৰকাৰ লোকে লোকাৰণ্য এক পৰিৱেশ। সমান্তৰালকৈ হাওৰাঘাটত যি ৰাৱণৰ পুত্তলিকা দাহ কাৰ্যসূচী ৰূপায়ণ কৰা হয়, সেই কাৰ্যসূচী আমি দেখুৱাবলৈ যত্ন কৰিছোঁ। ৰাৱণৰ পুত্তলিকা দাহ হাওৰাঘাটৰ সাৰ্বজনীন পূজাৰ এক অনন্য মাদকতা। এয়া ৰাৱণৰ পুত্তলিকা দাহৰ দৃশ্য আমি দেখুৱাইছোঁ প্ৰতিদিনতে মোৰ দৰ্শকক। বিগত 40 বছৰে হাওৰাঘাটত এইদৰে ৰাৱণ দাহ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আমি দেখুৱাবলৈ যত্ন কৰিছোঁ এই দৃশ্য। দুৰ্গতিনাখিনি দেৱী দুৰ্গাৰ বিসৰ্জনৰ পিছতেই ৰাৱণৰ পুত্তলিকা দাহ কৰি সকলো আসুৰিক শক্তিৰ বিনাশ হওক বুলি কামনা কৰি এই অৰ্থে ৰাৱণৰ পুত্তলিকা দাহ কৰা হয়। আমি এই দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ। আমি দেখুৱাইছোঁ আপোনালোকক এই মুহূৰ্তত কাৰ্বি আংলং জিলাৰ হাওৰাঘাটৰ পৰা এই মুহূৰ্তৰ সামগ্ৰিক পৰিৱেশ। এইদৰে ৰাৱণৰ পুত্তলিকা দাহ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে হাওৰাঘাটত। আমি দেখুৱাবলৈ যত্ন কৰিছোঁ হাওৰাঘাটৰ সামগ্ৰিক পৰিৱেশ। আমি দেখুৱাবলৈ যত্ন কৰিছোঁ আমাৰ সৈতে আছে এই বিসৰ্জনস্থলীত হাওৰাঘাট মহকুমাৰ মহকুমাধিপতি, ভাৰপ্ৰাপ্ত মহকুমাধিপতি বাইদেউ। আপোনাৰ কাষলৈ আহিছোঁ এই মুহূৰ্তত, আপুনি কি অনুভৱ কৰিছে, কি ক'ব? মই প্ৰতিদিন টাইমৰ জৰিয়তে সমূহ ৰাইজলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ বিজয়া দশমীৰ, আৰু লগতে সমূহ ৰাইজলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকে ইমান আন্তৰিকতা আৰু উৎসাহেৰে এই সমগ্ৰ কাৰ্যসূচীটোত অংশগ্ৰহণ কৰিলে। ভগৱানৰ ওচৰত, মা দুৰ্গাৰ ওচৰত এয়ে প্ৰাৰ্থনা কৰিম যাতে যেনেদৰে ৰাৱণ দাহ কৰা হৈছে, আমাৰ সমাজৰ পৰা যাতে যিবোৰ অশুভ শক্তি আছে, অপশক্তি আছে, সেইসমূহো যাতে নাশ হৈ পৰক। পুনৰ আপোনালোকৰ জৰিয়তে মই সমূহ অসমবাসী হাওৰাঘাটৰ যি পূজা বিগত 4 দিন ধৰি চলিল, অতি সুন্দৰভাৱে পূজা হৈছে বুলি আপুনি ভাবে? হয়, অতি সুন্দৰভাৱে তেওঁলোকে উদযাপন কৰিলে গোটেই কাৰ্যসূচীসমূহ। পূজা কমিটিসকলে আমাৰ প্ৰশাসন তথা আৰক্ষী প্ৰশাসনক সম্পূৰ্ণৰূপে সহায় সহযোগিতা আগবঢ়াইছে, যাৰ বাবে আমাৰ সেৱাসমূহ আগবঢ়োৱাত আমাৰ যথেষ্ট সহজ কৰিলে। ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত। আমি হাওৰাঘাটৰ পৰা এই মুহূৰ্তত দেখুৱাইছোঁ আমাৰ প্ৰতিদিন টাইমৰ দৰ্শকক এয়া যি ৰাৱণৰ বিশালকায় ৰাৱণ, 40 ফুট উচ্চতাৰ ৰাৱণৰ পুত্তলিকা দাহৰ এই দৃশ্য আমি হাওৰাঘাটৰ পৰা দেখুৱাবলৈ যত্ন কৰিছোঁ। হাওৰাঘাটত এই মুহূৰ্তত লোকে লোকাৰণ্য এক পৰিৱেশ, আৰু ফটকা আতচবাজিৰে অসুৰ শক্তিৰ বিনাশ কামনা কৰি আচলতে ৰাৱণৰ পুত্তলিকা দাহ কৰা হয়। আমি কথা পাতিম, আয়োজকসকল আছে আমাৰ সৈতে, কি ক'ব আপুনি এই মুহূৰ্তত? কাৰ্বি আংলঙৰ আটাইতকৈ পুৰণি পূজা, প্ৰায় 70 বছৰৰ পৰা হাওৰাঘাটৰ ৰাইজে এই পূজাখন পাতি আছে। তেতিয়াৰ পৰা ৰাৱণক দংশ কৰি ৰামে যেনেকা অসুৰ মহক দংশ কৰিছে পেলাই এটা শান্তি সম্প্ৰীতি বজাই ৰাখিছিলে, হাওৰাঘাটৰ ৰাইজেও তেনেকা ৰাৱণক দংশ কৰি জ্বলাই পেলাই হাওৰাঘাট তথা সম্পূৰ্ণ ভাৰতৰ এটা শান্তিৰ পৰিৱেশ ঘূৰাই অনাৰ কাৰণে অসুৰ প্ৰবৃত্তি দংশ কৰিবলৈ বিচাৰিছে। হয়, আমাৰ সৈতে আছে উদযাপন সমিতিৰ সভাপতি, আমি তেখেতৰ কাষলৈ যাবলৈ বিচাৰিম। হাওৰাঘাট নগৰ সাৰ্বজনীন পূজাবাৰীৰ উদযাপন সমিতিৰ সভাপতি আছে, কি ক'ব এই মুহূৰ্তত আপুনি? সাৰ্বজনীন পূজাবাৰীৰ 70তম দুৰ্গা পূজাৰ আজি একদিন, আজি বিজয়া দশমী, আজি লগতে গোটেই আজি অঞ্চলৰ যিমানখন দুৰ্গাবাৰী আছে সেই দুৰ্গা পূজা আজি বিসৰ্জন হৈছে, লগতে আজি বিজয় উৎসৱ, ৰাৱণক আজি বধ কৰা হৈছে, অসুৰক বধ কৰা হৈছে, গতিকে আজি ৰাৱণ বধ হৈ গৈছে। এতিয়াৰ পৰা মানে আজি যি ৰাৱণ বধ, এই যি কাৰ্যসূচী হাওৰাঘাটত কিমান বছৰৰ পৰা আৰম্ভ হৈছে? হাওৰাঘাটত 1967 চনৰ পৰা এতিয়ালৈকে বৰ্তমান হৈ আছে।